ৰাম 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 তো নামৰ মুখে লৱে হৃদয়তম ৰূপ ধৰে সি সিজনে নিষ্ঠৰে ধৰি বাহাই অৱতাৰ হৰি বা ভূমিৰ ভাৰ কিনো ভৈ লয় আনন্দ আমাৰ আৰু পাওঁ ৰখো যে অলংকৃত শুইবে ভূমি ধ্বজ ব্ৰজ দেখিব তোমাৰ চৰণে আমি পৰিয়াল প্ৰণাম কৰোঁ ৰক্ষা কৰা পৰম পুৰুষ এহিমতে মাধৱ কৰিলা অনেক ট্ৰুতি ত্ৰিদশে সিতে চিৰ কৰে শুন সভাপদ মহাভাগৱত পদ অহে কৃষ্ণ কিংকৰে শং কিংকৰ শংকৰে এই ব্ৰহ্মা আদিকে সমস্ত দেৱতাই আহি সেই কংসৰ কাৰাগাৰত আহি ভগৱানক ত্ৰুতি কৰিছে কিয়নো ভগৱান বৈকুণ্ঠৰ পৰা পৰম ধাম প্ৰভু শ্ৰীহৰি অংশ ৰূপে আহি কৃষ্ণ অৱতাৰ হৈছে গতিকে দেৱতাসকলে তুকী কৰিছে এতিয়া সেইকাৰণে ভগৱানৰ এ দেৱৰ দেৱতাহৰি জানি আতন কৰি লৈ এক শৰণ কৃষ্ণত গাৱ গাৱা নাম গুণগীত কৰি এৱাকান্ত চিত্ৰ তেৱে থান পাই বাবুণ্ঠত ভগৱান দেৱতাসকলৰো দেৱ বুলি কৈছে অকল মানুহৰে দেৱ নহয় এতিয়া গম পালে নহয় ব্ৰহ্মা হৰ আদিকে আহি সেই কংসৰ কাৰাগাৰত প্ৰৱেশ কৰি ভগৱান কৃষ্ণ জন্ম অৱতাৰ হ'ব দৈৱকীৰ গৰ্ভত আৰু তেতিয়াই দেৱতাসকলে আহি সেই কাৰাগাৰৰ ভিতৰত প্ৰৱেশ কৰি কি কৰিছে গতিকে ভগৱান কেৱল মানুহৰেই ভগৱান নহয় কৃষ্ণ কৃষ্ণ দেৱতাসকলৰ ভগৱান সপ্ত্ৰহ্মাৰ পৰাই আদি কৰি সেই দেৱতাবিলা আহি শুনা আচ্ছা কৰিব লাগে প্ৰশ্ন কৰিছে বাবৰ প্ৰশ্নটো কি আছিলে ব্ৰহ্মাকে আদি কৰি যিবিলাক দিৱস দেৱতা তেওঁলোকে আহি পেলাই পংশৰ কাৰাগত কেনেকৈ সোমাল সাত দিন সাত রাতে সকল ঠাইতে পোহর পরি আছে পোহর সবতে আছে পোহরক কোনো বাধা দিব ঠিক তে এই সাতদিন হাত আজি সদায় পোহৰ হৈ আছে আন্ধাৰ হৈ আছে পোহৰ হৈ আছে আন্ধাৰ হৈ আছে অসুবিধা একো নাই দেৱতাসকল আহাৰ সাত নম্বৰ দুৱাৰলৈকে যদি পোহৰ যায় তেতিয়াহ'লে দেৱতাসকলো যায় দেৱতাসকল চবতে বিৰাজমান তেওঁলোকৰ কাৰণে যাব নোৱাৰা থানে নাই বায়ু নথকা ঠাই আছে নেকি বায়ুদেৱতা দেখোন বিৰাজমানে হৈ আছে তাতে দেখোন সাত নম্বৰ দুৱাৰখনত অক্সিজেন ঠায়ে আছে সাত নম্বৰ দুৱাৰখনৰ ভিতৰতো অক্সিজেন আছে বায়ুদেৱতা আছে সূৰ্যই পোহৰ দিছোঁ তাতো এটা ৰশ্মি পৰিছেগৈ সূৰ্যৰে সূৰ্যও আছে ব্ৰহ্মা শক্তি তাতে আছে আৰু আমাৰ মানুহৰ লগতে মানুহৰ লগতে এই শক্তিবিলাকো আছে আমি দেৱ আগতে কৈ আহিছোঁ আপোনাৰ হ'বক যে দেৱতাসকল আমাৰ শৰীৰতে আছে ব্ৰহ্মাও তাত প্ৰকাশ কৰি আছে কেনেকৈ শৰীৰত আছে নহয় দেৱতাসকল বিৰাজমান হয় তাৰপৰা এইটো কি কৰিছে আমি আমিও আমাৰ ব্ৰহ্মাৰ শক্তিও আমাৰ লগত আছে সেইকাৰণে ডাঙৰ কথা যে ব্ৰহ্মা শক্তিটোও আমাৰ লগত আছে আমি সৃষ্টি কৰোঁ একোজন একোজন জীৱবিলাকত এই দেৱতা বিৰাজমান হয় শক্তিটো কিন্তু ভগৱান অবিহনে চব দেৱতা অচেতন হৈ যায় কেনেকৈ যে ব্ৰহ্মাকে আদি কৰি জীৱ যত ৰাম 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 মায়া সহ্যৰ মাজে আশ্ৰয় ঘটি যায় তুমি সেয়া চৈতন্য সনাতন ৰাম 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 আমি অচেতন আনিলো নাথাকে এই ঘোষাটো যদি ভালকৈ উপলব্ধি কৰিব পৰা যায় তেতিয়া কিন্তু আত্ম উপলব্ধি বৰ ভাল হয় ঘোষাটো আমি বহুত চলে এইটো ঘোষা কিন্তু ঘোষাটো তাত্তিক কথাটো উদ্ধাৰ কৰাটো উদ্ধাৰ কৰি ল'ব পাৰে বুজি ল'ব পাৰে তেনেহ'লে কিন্তু শাস্ত্ৰৰ গোটেই তত্বটো এটা ঘোষাটোতে আছে যে আমাৰ দেহত এইমাত্ৰ আমি কৈ আহিছোঁ যে সূৰ্য শক্তি সমস্ত দেৱতাসকল আমাৰ দেহতে আছে ব্ৰহ্মাও আমাৰ দেহত আছে আমি প্ৰাণীবিলাকৰ আমাৰ আমি সৃষ্টি কৰোঁ আমি পরিয়াল বংশবৃদ্ধি কর এই ব্রহ্মাণক্তি আমাৰ আমার আছে কিন্তু যদি নারায়ণ না প্ৰভু প্রভু যদি নাই প্ৰভুৱে যদি আপোনাৰ এই নিৰঞ্জনপুৰ ত্যাগ কৰে তেতিয়া এই নিৰঞ্জনপুৰত আৰু একো নাই আৰু এখন শ্মশান হৈ যাব এটা শ্মশান হব নহব এতিয়া শ্মশান তাৰমানে জ্বৰ হৈ গ'ল শ্মশানলৈ যাব এতিয়া অহেৰ বলিয়াম বলিয়াম ভায় ভজতই কৃষ্ণ চৰ অ হেৰ পগলা মৰিবিনে বন্ধু না পাবা ভাল জ্ঞান হ'ব পাপ কৰ্মৰ পৰা নিজক বচাব পাৰিবা পাপ কৰ্ম কম হ'ব পাপ কৰ্ম কম হ'লে জমৰ হাতৰ পৰা বাচিব পাৰিবা আৰু বৈকুণ্ঠত যাব পাৰিবা সাধুসংগত থাকিলে বৰ সুন্দৰ ঠাই পাবা পৰজনমত বৰ সুন্দৰ সংগী পাবা ধন প্ৰচুৰ্য বিভূতি সমস্ত নদন বদন কৰি ভগৱানে তোমাক দিব যেনেকুৱাকৈ ডাঙৰৰ বিপ্লৱ দিলে যেনেকুৱাকৈ বিবীখনক ৰজা পাতি দিলে ৰামৰ লগত বন্ধুত্ব কৰাৰ কাৰণে ৰামৰ ধৰণ হোৱাৰ কাৰণে যেনেকৈ ধ্ৰুৱ ধ্ৰুৱই এখন ৰাজ্যৰ কাৰণে ৰাজপাতৰ কাৰণে ভগৱান কৃষ্ণৰ ওচৰ চাপিছিলে শিশুকালতে আৰু সেই ধ্ৰুৱো ৰজা পাতি দিলে সকলোকে প্ৰভুই কৃপা কৰিছে সেইকাৰণে হে মন তুমি অকণমান হৰি চৰণ চিন্তা কৰা তোমাৰ মনটো অলপ হৰি গুণামেৰে পৰিপূৰ্ণ কৰা তুমি কিমান ভোগ কৰিবা এই দেহাটোৰে ভোগৰ লিপচা শেষ হৈ নাযায় সেই ভোগৰ লিপচাৰ পৰা যাক নেকি শেষেই কৰিব নোৱাৰি অকণমান মনটোক টানি লৈ আহি নিজৰ পুণ্যৰ কাৰণে কৰলোকৰ গীতৰ কাৰণে অকণমান মনটোক কৃষ্ণৰ কথা দিয়া ভালকৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰে গুৰুজনায় যেতিয়া নেকি শেষৰ কালটোত নৰনাৰ ৰাজসভাতে কটাওঁ বুলি তেওঁ যেতিয়া যাব ওলা পাটবাউশীৰ পৰা গুৰুজনাৰ নৌকা ব্ৰহ্মপুত্ৰৰ ঘাটেৰে আহিল কেইজনমান ভকতে আৰু নিজৰ বৰপুত্ৰ ৰমানন্দ ঠাকুৰেকা আদি কৰি গণকুছি সত্ৰত তেওঁৰ নৌকা লাগি গ'ল আৰু তাতে মাধৱদেৱ গুৰুজনা গণককুছি সত্ৰতে আছিল তেখেতে সত্ৰতে আছিল পাটবাউসীৰ পৰা গণকুছি সত্ৰলৈকে প্ৰায় পাঁচ কিলোমিটাৰ আপোনালোকে নিশ্চয় তাত গৈছে আৰু তেতিয়া ৰমানন্দ ঠাকুৰে আদি কৰি গুৰুজনাৰ ক'লে কি মাধৱদেৱৰ ঘাটতে নৌকা ৰাখি দিয়া গণকুচি সত্ৰৰ ওচৰতে ব্ৰহ্মপুত্ৰত নৌকা ৰাখি দিলে ৰাখিলোঁ তাতে মাধৱদেৱৰ লগত গণকোচি সত্ৰত গুৰুজনাই কৃষ্ণ কথা তত্ত্বৰ কথা আলাপ কৰি থাকি শেষত ক'লে ব্ৰহাৰ পুহ মই এতিয়া যাওঁগৈ বৰ মনত কষ্ট পাইছোঁ বোলে কিছুমান তাৰ্কিক তান্ত্ৰিক মানুহে মানসিক বৰ আঘাত দি থাকে মই ধৰ্ম প্ৰচাৰ কৰাত খুব কষ্ট পাইছোঁ নৰনাৰায়ণ ৰজাকো লগাই দিছিল কোচ ৰজা নৰনাৰায়ণে গুৰুজনাক ছালেৰে দবা চিলাম আৰু হাড়েৰে দবা কোবাম ধৰি অনাগৈ বুলি কৈছিল কিন্তু সৌভাগ্য ক্ৰমে বীৰ চিলাৰ নৰনাৰায়ণৰ ভাতৃ আছিল সেনাপতী আছিল চিলাৰায়ে গুৰু গুৰুজনাৰে ঘৰৰ ভূৱনেশ্বৰী বিয়া পাতিছিল আৰু সেই মৰ্মে ভূৱনেশ্বৰীয়ে ক'লে বোলে শংকৰ গুৰুজনাক বোলে আমাৰ মহাৰাজে বোলে এতিয়া ধৰি আনিব দিছে শাস্তি দিব গতিকে আপুনি বাচাব লাগিব চিলাৰায়ে তেতিয়া কথাটো গম পায় চিলাৰায়ে সৈন্য বচাই দি গুৰুজনাক তেওঁৰ গৃহলৈকে লৈ গ'ল তেওঁৰ ঘৰ আছিল কোচবিহাৰৰ ফুলবাৰী নৰ্ণাৰ ৰাজসভা ন ৰাজসভাৰ কথা কোচ ৰাজ্যৰ কথা কৈছোঁ কোচবিহাৰৰ কথা আৰু যেতিয়া চিলাৰায়ে নিজে লৈ গৈছে ৰাজদৰবাৰলৈকে তাত এমাহ মিটিং হৈছে এই তান্ত্ৰিক ব্ৰাহ্মণসকলৰ লগত আৰু আৰু গুৰুজনাৰ ওপৰত বহুত অভিযোগ দিছিলে কিন্তু এমাহ যেতিয়া নেকি মিটিং হ'ল কিন্তু প্ৰতিদিন মিটিঙতে প্ৰতিদিনৰ বিচাৰতে গুৰুজনাৰ জয় আৰু গুৰুজনাৰ মত মুগ্ধ বুলি ঘোষণা হ'ল তাত ৰজাই বুজি পালে তেতিয়া এওঁলোকে আমাৰ অসমৰ সেই তাৰ্তিক মানুহখিনিয়ে ক'লে যে আমি নোৱাৰোঁ এওঁলোকত বাহিৰৰ পৰা আনিব লাগে সেইকাৰণে বেলেগ বেলেগ বাহিৰৰ পৰাও ভাৰতবৰ্ষৰ বিভিন্ন তীৰ্থৰ পৰাও ভাল সংস্কৃত পণ্ডিত শাস্ত্ৰীয় পণ্ডিত আনিছিল কিন্তু গুৰুজনাৰ ওচৰত কোনো জয় হ'ব নোৱাৰিলে সকলো পৰাজয় হৈ ফেনটো হৈ আহি পেছাদৰ দৰে ঘূৰি গ'ল এনেকৈ গুৰুজনাক ধৰ্মপ্ৰচাৰ কৰাৰ পিছৰ কালচোৱা নৰণাৰ ৰজাই গুৰুজনাক বুজি পালে আৰু তাতে বৰ সুন্দরক ভকত থাকি কারণে ঘর বনায় দিলে নাম ঘর বনায় দিলে গুরুজন বারে বারে মানে তাতে থাকার কথা কলে ইয়াতে থাকা আপনি একো অসুবিধা না পায় আপনি মুঠে রাজসভালো আহি থাকিলে হল আপনার মানে এই আলাপ করে খুব ভাল লাগে সদায় আই থাকিব আপনি মাঝে মাঝে মই মানুষ পঠাই দিম আপনার লোক নাক আপনি খোজ কাড়িও নালাগে খাওয়া লওয়া অসুবিধা নাই আপনি নাম কীর্তন করার অসুবিধা নাই নাম ঘর বনায় দি ভকত গৃহ বনায় দিছে ৰজা প্ৰজা জানি লওঁতো শংকৰৰ মত শুদ্ধ হেন মতলাৰী আনৰে আন আচৰে পৰম সিটো মোক শুদ্ধ যে ৰজা প্ৰজাই বুজি পালে শংকৰৰ মতটো শুদ্ধ আৰু বাকীখিনি অশুদ্ধ যিসকলে গোচৰ দিছিলেহি তেওঁলোক অশুদ্ধ গতিকে ইমান তোমালোকে একো নাজানাকে ইমান দিন মান সন্মান লৈ আছা আৰু সেই মানুহজনক কষ্ট দিলা আজি যদি মই চিলাৰে যদি সহায় নকৰিলেহেঁতেন আজি যদি মই তেওঁক শাস্তি দিলোঁহেঁতেন গতিকে এই শাস্তি আচলতে তোমালোকে পাবলৈ যোগ্য আছিল সেইকাৰণে ৰজাৰ বৰ্ষ উঠিলত সেই তাৰ্তিক মানুহখিনিৰ পৰা সেই তান্ত্ৰিক মানুহখিনিৰ পৰা পুঠি বাজি সোপা কাঢ়ি আনিব দিলে আৰু আনি পেলাই কি ফালি চিৰি ওচৰতে টুৰচা নামৰ নদী এটা আছিল তাতে পেলাই দিলে টৰচা নদী কোচবিহাৰত আপোনালোকে মধুপুৰহঁত গ'লে পাবই তাৰপিছত নদীটোৱেও সোপা সেইকাৰণে নদীটোৱেও তাৰ পৰা সুতি সলাই বেলেগ ফালে ঢাপলি মেলিলে বুলি গ্ৰন্থ এখনত লিখা আছে সেইকাৰণে সেই নদীটো তেতিয়াৰ পৰা টুৰুচা নদীটোৰ নাম কাকতকূতা নদী বুলি বিখ্যাত হৈ যায় আৰু তদন্তৰে গুৰুজনা আঢ়ৈ বছৰ কাল তাতে থাকিল নৰনাৰায়ণ ৰজাই বৰ সুখেৰে থাকিল বৰ সুখেৰে ৰাখিলে এতিয়া এই যে আঢ়ৈ বছৰ কাল গুৰুজনাই শেষৰ কালটো তাতে যে থাকিল থকাৰ পিছত নৰনাৰায়ণ ৰজাই ক'লে যে মই শৰণ ল'ব বিচাৰোঁ তেতিয়া ক'লে যে নাই আপোনাক শৰণ দিব নোৱাৰোঁ মোৰ প্ৰতিজ্ঞা আছে মই ব্ৰাহ্ম ৰজাক শৰণ নিদিওঁ কাৰণ ৰজাই হিংসা হত্যা দেশ অনেক ধৰণৰ কাম কৰিবলগা হয় ৰজাই এই পথৰ পৰা ভস্ত হৈ যাব আৰু তান্ত্ৰিক ব্ৰাহ্মণক নিদিওঁ তেওঁলোকেও এই ধৰ্মটো ৰাখিব নোৱাৰে সেইকাৰণে কিন্তু নৰ্ণায়ণটো নামানে গুৰুজনাই বিষন্ন সদায় সিদিনাখনাৰ ৰাজৱৰ পৰা বিদায় ল'লে আৰু তেওঁক ক'লে আপুনি কাইলৈকে উপবাসে থাকিব ৰণাৰ ৰজা উপবাসে আছে যেতিয়া নেকি চাৰিজন দোলাভাৰী আৰু সেনা বিষয়া পঠাই দিছে গুৰুজনাক আনিবৰ কাৰণে এতিয়া গুৰুজনাই মনৰ দুখত বহি আছে আৰু কৈছে তোমালোকে ফিৰি যাগৈ ৰজাক ক'বা মই কালি ৰাতিটো টোপনি নাই এটা বৰ ফোহা হৈছে মোৰ ফোহাটোৰ বিষতে মোৰ টোপনি নাই বৰ জ্বৰ উঠিছে আজি শৰণ দিয়া কাৰ্যটো নহ'ব বুলি ক'বা তাৰপিছত যেতিয়া শৰণ দিয়া কাৰ্যটো বিষয়াসকল ঘূৰি গ'ল দোলা ভাৰী ঘূৰি গ'ল ৰজাক জনালেগৈ তেনেকৈ থাকোঁতে কিছু সময়ৰ পিছততো গুৰুজনাৰ লাহে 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 থলি গ'ল ভকতসকলৰো হাহাকাৰ লাগে কি হ'ল এতিয়া ৰমানন্দ ঠাকুৰীয়ে কৈছে বোলে গুৰুক কথা এটা হ'ল নহয় পিতাই বোলে কি কথা বোলে কথা এইটোৱে যে মোকতো আপুনি পৰলোকৰ বিধ নিদিলে মোক পৰলোকৰটো বিধ নিদিলে এতিয়া কৈছে বিধ অঁ বিধ মোক নিদিলে তাৰমানে দেউতাক যেতিয়া গুৰুৱে আছে তেওঁ শৰণ ল'বলৈ দেউতাক গুৰুৱে নহয় নামঘৰ উপাসনা ভকতৰ লগতে থাকে কিন্তু শৰণ ভাগ লোৱা নাই এতিয়া কৈছিলে বোলে পিতাই গুৰুজনাই বোলে বোপাই মোৰ হাতত আৰু একো নাই মই মাধৱক অৰ্পণ কৰি দিলোঁৱে গতিকে মাধৱক শিষ্য ভাই বুলি নাভাবি গুৰু ভাই বুলি ভাবিবা আৰু তাৰ পৰাই তুমি তেতিয়া মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই তাৰ আগতে কৈছে বোলে বোপাই তোমাক আজিহে মই পুত্ৰ বুলি জানিলোঁ যে তুমি যে আচলতে ক'ৰ লোকৰ বিদ বিচাৰিছা যেতিয়ালৈকে মানুহৰ শৰণ নহয় তেতিয়ালৈকে মানুহ পৰলোকৰ বিট নাপায় সেইকাৰণে পৰ এই ইয়াতে চলিব লাগিলে যেনেকুৱাকৈ আমাৰ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া এই পইচাটো হল থাকিলেহে আমি চলিব পাৰোঁ পইচা অবিহনে আপুনি চলিব নোৱাৰে গতিকে পৰলোকতো আমি পৰলোকৰ যদি আমি ধন অকণমান যোগাৰ কৰি থৈ যাওঁ তেতিয়াহে আপুনি পৰলোকতো সুখ পাব ধন নোহোৱা মানুহ যেনেকৈ দুখত থাকে পুণ্য নোহোৱা মানুহ তেনেকৈ দুখত থাকে তেতিয়া কৈছিলে যে মাৰ হাতত গোটেইবিলাক ধন সম্পত্তি মই দি থৈ আহিছোঁ তুমি ব্ৰহ্মপুত্ৰ তুমিয়ে ল'বা তেতিয়া ৰমানন্দই কি বুলি কৈছিল নাই পিতা মই এই ধৰণৰ কথা কোৱা নাই পৰলোকৰ বিধ লাগে সেয়া আপোনালোকে নামঘৰত এই ৰাজহুৱা অনুষ্ঠান সকামত কোনোবাই পাত অকণমান কাটি দিছে কোনোবাই একো দিব পৰা নাই ইয়াতে অকণমান অকণমান সহায় সহযোগ কৰি নামঘৰটোকে লেপন কৰি দিছে কোনোবাই অকণমান নামঘৰটো সাৰি দিছে কোনোবাই আসনখনকে পাৰি দিছে কোনোবাই অলপ যদি ধন টকা পইচা থকা মানুহ হয় তেওঁ অকণমান অনুদান দিছে ভালকৈ ভকতসকলে কৰক সেই কৃষ্ণ কথা অমৃত কথা অ এক গুণ লগালে সুণ বাঢ়ে নজানিয়া মূৰ্ধ জনে ধন আপুনি যদি বেংকত এশ টকা থৈ দিয়ে মাহেকত আপুনি খুব বেছি দেখিলে এক টকা বা দুটকা সুত পাব কিন্তু ভগৱানৰ ইয়াত লিখিছে যে আপুনি যদি এশ টকা থৈ দিয়ে খৰচ কৰে ঈশ্বৰৰ নামত আপোনাৰ এহাজাৰ এশ টকা হৈ ওলাই আহে যিমান লগাব সিমান বাঢ়াব আৰু এই কথাটো নাজানি মূৰ্ঘবিলাকে ঈশ্বৰৰ নামত ধন অকণমান গুজুৱায় সেই এক গুণ লগালে সহস্ৰ গুণ বাঢ়ে নজানি মূৰ্ঘজনে ধন শান্তি থে নাজানিয়া মূৰজনে সাধু সংগে নাহে সাধু সংগত আহিলে সময় যাব দুই ঘণ্টা যাব তিনি ঘণ্টা যাব আকৌ কোনোবা বাপেক লগ পালে আৰু অলপমান কথা পাতোঁতে সময় গ'ল লোকচান হ'ব হাজিৰাটো সেইকাৰণে সাধু অংগত নাহে জ্বৰ হৈ থাকিব ঘৰতে আই সাধুসংঘৰ আহাৰখিনিও আপুনি যদি আহোঁতে আজি আপোনাৰ ইনকাম যদি দুশ টকা লোকচান হ'ল দুশৰ লগত আপুনি হাজাৰ গুণ মিছ কৰি লয় দুই হাজাৰ দুশ পাব সেইটো পৰলোকৰ বিধই জমা হৈ সেইকাৰণে টামছ বেক তাৰমানে ঘূৰি আহে ঘূৰি আহে খৰচ হৈ নাযায় এইটো ডিপজিট হয় এতিয়া ভকতক দিলে পায় নাৰায়ণ ঠাকুৰ এটাই এদিন ভকতসকলৰ নাম কীৰ্তন গাই থাকোঁতে বৰ অভাৱ হ'ল বহুদিন বৰষুণ আছে ভকতসকলৰ ছাল খুজিবও যাব পৰা নাই ভকতসকলে আগতে ভিক্ষা কৰিও আনি হ'লেও খাইছিল তেনেকৈ নাম কীৰ্তন কৰিছিল কাৰোবাক খুজিছিল কাৰোবাৰ কোনোবাই বাঁহ বেত দান কৰিছিল কোনোবাই কোনোবাই কল ফল দান কৰিছিল তেনেকৈ অনুষ্ঠানবিলাক কৰিছিল নাৰায়ণ ঠাকুৰ এটাই খেতিও কৰে কেইজনক ভকতে খেতিও কৰে তেতিয়া নাৰায়ণ ঠাকুৰ আটাই কৈছিলে যে ভকতসকল খুজিব কৈছিল খুজিব যাওঁতে কি ক'লে যে দুটা ভঁৰাল আছে এটা ভঁৰাল হৈ গুৰুজনাই পঠাইছে গুৰুজনাই বোলে এটা কাম কৰা আমাৰ দেখোন এতিয়া পৰহিমানলৈকে চাবলৈ নোহোৱা হ'ব চকু ছজন ভকতে ক'ৰ পৰা খাব অলপ অসুবিধা হৈছে বাহিৰৰ পৰাও একো কালেকশ্যন অহা নাই কোনো শিক্ষা সোমাই দিব যাব পৰা নাই কোনো দিয়া নাই দান দক্ষিণা এটা কাম কৰা যাওক নাৰায়ণ ঠাকুৰ এটাৰ ওচৰলৈকে যা তেওঁৰ নাম আছিল ভৱানন্দ সাউ বৰপেটাত ঘৰ আছিল আৰু তেওঁক তেতিয়া লগ পাই টপাগুৰি নামৰ ঠাইত এক টুকুৰাত বৰপেটাৰ ফালে তাতে আছিল আৰু তেওঁ গুৰুজনাক লগ পাই শৰণ হৈছিল পিছত তেওঁৰ নাম নাৰায়ণ ঠাকুৰ এটাৰ আহে আৰু তেতিয়া নাৰায়ণ ঠাকুৰ এটাৰ ওচৰত যেতিয়া গ'ল ভকতসকলে বোলে গুৰুজনাই আজ্ঞা কৰিছে আপোনাৰ অকণমান ধান চাউল অলপ বিচাৰিছে গুৰুজনাই এতিয়া নাৰায় নাৰায়ণ ঠাকুৰ এটাই লগে লগে কি বুলি কৈছে যে মোৰ দুটা ভঁৰাল আছে মই গুটি ধানৰ ভঁৰালটো গাছি ধানৰ ভঁৰালটো অৰ্পণ কৰিলো কৰিলোঁ মানে গাচি ধান মানে গাছে গাছেৰে শহিতে ধান থৈ দিয়ে খেৰেৰে শহিতে ধান থৈ দিয়ে মুছাই মুছাই থ'ল সেইটো মই অৰ্পণ কৰিলোঁ বুলি ক'লে আই নাছিল ঘৰত কিছু সময়ৰ পিছত আই আহিল আই আহি ক'লে বোলে ভকতসকলক সেৱা ল'লে সেৱা লৈ উঠি ক'লে বোলে ভকতসকল অহাৰ আমাৰ বৰ্ষভাগ্য আজি এতিয়া নাথাকো তাই ক'লে বোলে প্ৰভুসকল এইকাৰণে আহিছে গুৰুজনাই বোলে পঠাইছে বোলে এওঁলোকক বোলে অকণমান গুৰুজনাই বোলে চাল ধানৰ প্ৰয়োজন হৈছে ভকতৰ কাৰণে মই তোমাক নোহোধাকেই সেই গাচি ধানৰ ভঁৰালটো অৰ্পণ কৰিলোঁ তেতিয়া আয়ে ক'লে তৎক্ষণাত বোলে গাচি ধানৰ ভঁৰালটো দি দিলে নাম গাই থকা ভকতে কেতিয়া ধান মাৰিব মৰণা মাৰিব কেতিয়া কি কৰিব তাতকৈ লাহি ধানৰ আমাৰ যিটো নেকি গুটি ধান আছে মাৰি থোৱা আছে ভঁৰালটোত লাহি ধান ভাল ধান সেই ভঁৰালটো মই অৰ্পণ কৰিছোঁ আৰু ভকতসকলে লৈ যাওঁ আইয়ে দিলে অৰ্পণ কৰি সেইটো আমাৰ যদি ভকত এজন কেতিয়াবা বিপদত পৰিল আমাৰ যদি কোনোবা এজন বিধৱা আই কিবা কাৰণে বিধৱা হৈ গ'ল ডেকা ভালতে কিবা কাই ল'ৰা ছোৱালী যোৱা দুটা আছে পঢ়াব লাগে মাহেকত এক লাখ পোৱা মানুহ এজনৰ ওচৰতো যদি যায় এশ টকা এতিয়া নাই আৰু ল'ৰাটোৱে এডমিশ্যন দিবৰ কাৰণে বাকীকেইটা যোগাৰ কৰিলোঁৱে কিন্তু এশ টকা এতিয়া নাতে দিয়া কিবা কৰি মোক দিয়কচোন বুলি ক'লে দৰমহাই হোৱা নাই নহ'লে যদি এনে হয় এই মানসিকতাৰে ঈশ্বৰক পোৱা নাযায় এই জন্মত আপুনি কিবা পূৰ্বজন্মৰ পুণ্যৰ ফলত আপুনি লাখে লাখে পইচা পাইছে ধন পাইছে সুখ পাইছে পাব এই জন্মত যদি আকৌ পুণ্যখিনি একাউণ্টত থৈ নাযায় কৰজন্মত ক'ৰ পৰা পাব সেইকাৰণে কেতিয়াবা মানুহ কোনোবা জন্ম ধনী হয় কোনোবা জন্মত দৰিদ্ৰ হৈ পায়মানন্দে বোলে পিতৃ ময়ো কৈলো অথহাই হৰি নাৰ অধুগতি যাব লাগিব অধুমানে ওপৰ তলৰ ফালে যোৱা উধ মানে ওপৰৰ ফালে যোৱা আমাৰ মানুহে কয় যে গালি পাৰি অধৌগতি যোৱা বুলি আচলতে এইটো শুনাত বেয়া শুনি কিন্তু ইয়াৰ অৰ্থটো হ'ল অধুমানে তলৰ ফালে যোৱা অৰ্থাৎ মানৱ জন্মৰ পৰা যদি কিবা কাৰণত পিছলিব লগা হয় তেতিয়াহ'লে চৌৰাশীৰ লক্ষ্যবাৰ বাঁহ তিঁহ কুকুৰ মেকুৰী গছ তৰু তিণ লতা পোক পতংগ আৰু ইয়াৰ আগত আমি বান্দৰো আদিকে হৈ মানুহৰ জন্ম পায় সেইকাৰণে মনুষ্য জন্ম পাই হৰি নভজিলা অৱশ্যে শুভক ভাইটোৰ তীৰ্ণশীলা সেইকাৰণে মনুষ্য জন্ম পালে হৰি ভজনা কৰাটো খুবেই দৰকাৰ অৰ্থাৎ হৰি ভজনা কৰাৰ এইটোৱে হৰি ভজনা কৰিব অহা মানুহ সাধু মানা যায় সাধুসকল সদায় দয়াশীল সাধুসকল সদায় কৃপাশীল সাধুসকলে কাৰো অন্যায় নকৰে ভগৱানে তেনেকুৱা এখন হৃদয়ৰ মানুহ বিচাৰে